নমস্কাৰ আৰম্ভ কৰিছো দ্ৰুত সংবাদ হাতত হনা খু দেশৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ যাৰ বাবে আগন্তুক লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী হিচাপে দেখা নাযাব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণক দলে টিকট দিয়াৰ পিছতো নিৰ্বাচন খেলিবলৈ অপাৰক বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ বিজেপিৰ সভাপতি জে পি নাড্ডাই দুটা সমষ্টি বাছি ল'বলৈ আহ্বান জনাইছিল নিৰ্মলা সীতাৰমণক অন্ধ্ৰপ্ৰদেশ বা তামিলনাডুৰ পৰা নিৰ্বাচন খেলিবলৈ অনুৰোধ কৰিছিল কিন্তু পৰ্যাপ্ত মূলধন নোহোৱাৰ বাবেই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ পৰা বিৰত থাকে সীতাৰমণ মহানগৰীত নিৰ্ভয়া কাণ্ডৰ দৰে ঘৃণনীয় ঘটনা হোলীৰ আনন্দৰ মাজতে গণেশগুৰিৰ ৰাজপথত চলন্ত ইনোভা গাড়ীত নিচাজাতীয় দ্ৰব্য খুৱাই দুই কিশোৰীক ধৰ্ষণ জঘন্য ঘটনা জড়িত দুই অভিযুক্তক গ্ৰেপ্তাৰ এতিয়া পলাতক মূল অভিযুক্ত এতিয়া পলাতক ধৰ্ষণকাণ্ডৰ মাষ্টাৰ মাই ইনামুল আলী গ্ৰেপ্তাৰ হোৱা দুই ধৰ্ষণকাৰীয়ে স্বীকাৰ কৰিছে ঘটনাৰ কথা অভিযুক্ত দুটাৰ নাম মণ্ডল আলী আৰু ৰাজু আলী ঘটনাত ব্যৱহাৰ কৰা ইনোভা গাড়ীখনো জব্দ কৰিছে দিছপুৰ আৰক্ষীয়ে লোকসভা নিৰ্বাচনৰ প্ৰাক্তনত নাগালেণ্ডত আপস্ফাৰ সময়সীমা বৃদ্ধি আঠখন জিলাত সম্পূৰ্ণৰূপে ছমাহ লৈ আপস্ফাৰ বৃদ্ধি কেন্দ্ৰীয় চৰকাৰৰ আন পাঁচখন জিলাৰ বিছ আৰক্ষী থানাক অশান্ত অঞ্চল ঘোষণা ৰাজ্যখনৰ নিৰাপত্তাৰ দিশটো তীক্ষ্ণভাৱে নিৰীক্ষণত আছে সম্প্ৰতি নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে ৰাজ্যত তুংগত উঠিছে নিৰ্বাচনী প্ৰচাৰ প্ৰচাৰ অভিযানৰ সমান্তৰালকৈ বৃদ্ধি হৈছে নেতা প্ৰাৰ্থীৰ মুখ চুপতি মুখ্যমন্ত্ৰীৰ এটা ফোন কলতে কংগ্ৰেছ প্ৰাৰ্থী বিজেপি যোগদান কৰিব বুলি কোৱাৰ মন্তব্যৰ পিছতেই গৰম হৈ পৰিছে ৰাজ্যৰ ৰাজনীতি অৰুণাচলত অপ্ৰতিৰোধ বিজেপি পাঁচটা বিধানসভা সমষ্টিত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হ'ল পাঁচগৰাকী বিজেপি প্ৰাৰ্থী মনোনয়ন দাখিলৰ অন্তিম দিনা মুখ্যমন্ত্ৰী পেমা খাণ্ডুকে ধৰি আন চাৰিগৰাকী প্ৰাৰ্থীৰ বিৰুদ্ধে দাখিল নহ'ল এজনো প্ৰাৰ্থীৰ মনোনয়ন সকাহ নাপালে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে ই ডি এ কৰা গ্ৰেপ্তাৰক প্ৰত্যাহ্বান জনাই দাখিল কৰা আবেদন নাকচ দিল্লী উচ্চ ন্যায়ালয়ৰ অহা 13 এপ্ৰিলত সাংবিধান সম্পূৰ্ণ হ'ব পুনৰ শুনানি সুৰা কেলেংকাৰীত গ্ৰেপ্তাৰ হৈছিল কেজৰিৱাল তামোলপুৰত প্ৰতিটো বুথত লোকসভা নিৰ্বাচন উপলক্ষে বিজেপিৰ প্ৰচাৰ গয়বাৰী মণ্ডল বিজেপিৰ অন্তৰ্গত প্ৰতিটো বুথত পতাকা উত্তোলন বুথ সভাপতি ঘৰে ঘৰে গৈ পতাকা উত্তোলন কৰিছে বিজেপি কৰ্মীসকলে পোষ্টাৰ সহযোগ কৰে বুথ সভাপতিৰ ঘৰে ঘৰে মানকাছৰ লোকসভা নিৰ্বাচনক লৈ জিলা প্ৰশাসনৰ প্ৰশিক্ষণ শিবিৰ মানকাছৰ হাতশিঙিমাৰী মহাবিদ্যালয়ত এই নিৰ্বাচনী প্ৰশিক্ষণ জিলাখনৰ 416গৰাকী ফাষ্ট পলিং অফিচাৰক প্ৰশিক্ষণ একেদৰে 416জন প্ৰিজাইডিং অফিচাৰকো নিৰ্বাচনী প্ৰশিক্ষণ প্ৰদান কৰা হয় শিৱসাগৰত অধিক তৎপৰ হৈ পৰিছে আৰক্ষী ফ্লাইং স্কোৱাড এছ এছ টি দল কোনেও যাতে নিৰ্বাচনী আচৰণ বিধি ভংগ কৰিব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখিছে দিনে নিশাই চলাইছে তালাচী অভিযান প্ৰয়োজনীয় নথি পত্ৰ অবিহনে 50,000তকৈ অধিক ধন কঢ়িয়াব নোৱাৰে টিংখাঙত সৰ্বানন্দ সোণোৱালৰ নিৰ্বাচনী প্ৰচাৰ নিৰ্বাচনী প্ৰচাৰ সভাত বিৰোধীক তীব্ৰ কটাক্ষ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰচাৰ সভাত বিজেপি দলত যোগ দিয়ে কংগ্ৰেছ শতাধিক নেতাকৰ্মীয়ে গুৱাহাটীত চলন্ত ইনোভা ধৰ্ষণকাণ্ড হোলীৰ আনন্দৰ মাজতে দুই কিশোৰীক অপহৰণ কৰি নিচাযুক্ত দ্ৰব্য খুৱাই ধৰ্ষণ তিনি বন্ধুৰ কাহিলীপাৰাত উদ্ধাৰ কিশোৰী দুগৰাকী জালত দুই দম্পত পলাতক আন এটা লম্পত গণেশগুৰিৰ উৰণ সেতুৰ তলতে ঘটিছিল নিৰ্লজ্জ ঘটনা লম্পত ৰাজু আলী আৰু মণ্ডল আলীক দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যদিও এতিয়া পলাতক মাষ্টাৰ মাইণ্ড ইনামুল আলী গুৱাহাটী মহানগৰীৰ পৰা সন্ধানহীন এগৰাকী কিশোৰী ছাত্ৰী বিগত 24টা দিনেই সন্ধানহীন হৈ আছে কিশোৰীগৰাকী নিৰ্দিষ্ট যাত্ৰীগৰাকী হৈছে গীতা মন্দিৰৰ পানীপথৰ বাসিন্দা অনামিকা বিশ্বাস টিকটক লৈ কংগ্ৰেছৰ অব্যাহত আছে কণ্ডল এইবাৰ কংগ্ৰেছৰ বিৰুদ্ধে প্ৰকাশ টিকট বঞ্চিত প্ৰাক্তন বিধায়ক ৰাজু চাহুৱে ডিব্ৰুগড়ৰ পৰা প্ৰাৰ্থিত্ব বিচাৰিছিল ৰাজু চাহুৱে এ পি চি চিৰ উপ সভাপতি পদ ত্যাগ কৰিছে ৰাজু চাহুৱে আৰক্ষীৰ চকু ধূলি দি তেজপুৰ কেন্দ্ৰীয় কাৰাগাৰ আছামীৰ পলায়ন মানসিক চিকিৎসালয়লৈ নিয়াৰ সময়ছোৱাতে পলায়ন এটা আছামীৰ পলাতক চুৰিৰ গোচৰত অভিযুক্ত চুৰিৰ সুমন কেওট 19 ফেব্ৰুৱাৰীতে লালমাটি আৰক্ষীত গ্ৰেপ্তাৰ কৰিছিল চোৰটোক ৰকিবুল হুছেইনক পুনৰ প্ৰত্যুত্তৰ মুখ্যমন্ত্ৰী ৰকিবুল হুছেইন বনমন্ত্ৰী হৈ থাকোঁতে গড়বিলাকৰ কি অৱস্থা হৈছিল সকলোৱে জানে বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ বদৰুদ্দিন আজমলক সাম্প্ৰদায়িক ব্যক্তি বুলি জনালে মুখ্যমন্ত্ৰীয়ে আমগুৰিৰ অগপ বিধায়ক প্ৰদীপ হাজৰিকাক ঘৰৰ মুখ্যমন্ত্ৰী বামুণগাঁৱৰ দলীয় কাৰ্যকৰ্তাৰ সৈতে আলোচনাত মিলিত হ'ল মুখ্যমন্ত্ৰী কাৰ্যকৰ্তাৰ বৈঠকৰ পিছতে অংকিতা দত্তৰ ঘৰলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এটা ফোন কৰিলে শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থীয়ে যোগ দিব বিজেপিত কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুক লৈ মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰাৰ পিছতেই এক প্ৰকাৰ ধুমুহাৰ সৃষ্টি হৈছে কংগ্ৰেছৰ বাহিৰে ভিতৰে মনোনয়ন পৰ্বত শক্তি প্ৰদৰ্শনৰ যুঁজ যোৰহাটত শক্তি দেখুৱালে বিজেপিয়ে বিজেপিৰ প্ৰাৰ্থী তপন গগৈৰ মনোনয়ন পৰ্বত অংশ ল'লে প্ৰায় 50,000 লোকে উপস্থিত থাকিল মুখ্যমন্ত্ৰীও যোৰহাটত গৌৰৱ গগৈ ঘূৰাবলৈ সংকল্পবদ্ধ মুখ্যমন্ত্ৰী কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈ 3 লাখ ভোটত পৰাজিত হ'ব বুলি ভৱিষ্যৎবাণী মুখ্যমন্ত্ৰীৰ বিজেপিৰ প্ৰাৰ্থী তপন গগৈৰ হৈ ক্ষমা ভোট ভিক্ষা কৰিলে মুখ্যমন্ত্ৰীয়ে শোণিতপুৰৰ আপৰ প্ৰাৰ্থী ঋষিৰাজ কুণ্ডিনৰ মনোনয়ন পৰ্বত অংশগ্ৰহণ কমেও 10 সহস্ৰাধিক দলীয় কৰ্মী সমৰ্থকৰ
তেজপুৰ কলেজিয়েট হাইস্কুল খেলপথাৰৰ পৰা তেজপুৰ চহৰৰ মাজেৰে উলিওৱা হ'ল বিশাল ৰেলী ৰেলীৰ পাছতে মনোনয়ন দাখিল আপৰ প্ৰাৰ্থীজনৰ পুষ্পসজ্জিত বাহনত আহিল আপৰ প্ৰাৰ্থী ঋষিৰাজ কন্দিন্যৰ সমদলত গায়ন বায়নকে ধৰি সাংস্কৃতিক দলৰ প্ৰতিনিধিয়ে কৰিলে অংশগ্ৰহণ পিছত পদপ্ৰজে আহি জিলা আয়ুক্তৰ কাৰ্যালয়ত মনোনয়ন দাখিল কৰিলে আপৰ প্ৰাৰ্থীজনে গোলাঘাটত কাজিৰঙাৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাৰ মনোনয়ন বিশাল ৰেলীৰে মনোনয়ন দিলে তাছাই অংশ ললে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা অতুল বৰা কেশৱ মহন্ত আৰু অজন্তা নেওগে নিৰ্বাচনী প্ৰচাৰৰ মাজতে মুখ্যমন্ত্ৰীৰ চেলফি পৰ্ব গোলাঘাটত মুখ্যমন্ত্ৰীৰে চেলফি ল'বলৈ হেতা ওপৰা মুখ্যমন্ত্ৰীৰে দলীয় কৰ্মী সমৰ্থকে কেমেৰাত বন্দী কৰিলে ফটো গোলাঘাটৰ আঠখেলীয়া নামঘৰত আশীষ ল'লে কামাখ্যা প্ৰসাদ তাছাই বিজেপিৰ প্ৰাৰ্থীগৰাকীক সংঘ দিয়ে বিত্তমন্ত্ৰী অজন্তা নেওগৰ লগতে দলীয় নেতা কৰ্মীয়ে মনোনয়নৰ পূৰ্বে গোলাঘাট খেলপথাৰৰ পৰা বিশাল সমদল মনোনয়ন পৰ্বত নাছিলে বিজেপিৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাই ৰাইজৰ উৎসাহ দেখি আনন্দত আত্মহাৰা হৈ পৰিল কাজিৰঙাৰ বিজেপিৰ প্ৰাৰ্থীগৰাকী ডিব্ৰুগড়ত মনোনয়ন দিলে আপৰ প্ৰাৰ্থী মনোজ ধানুৱাৰে ডিব্ৰুগড়ৰ চিটি মহাবিদ্যালয়ৰ পৰা উলিওৱা হ'ল সমদল ৰেলীত অংশগ্ৰহণ কৰে কেইবা হাজাৰ দলীয় কৰ্মী আৰু সমৰ্থকে লখিমপুৰত কংগ্ৰেছৰ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাৰ মনোনয়ন পত্ৰ দাখিল বৃহৎ সমদলেৰে মনোনয়ন দিবলৈ জিলা আয়ুক্তৰ কাৰ্যালয়লৈ আহিল কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী সমদলত অংশ ললে হাজাৰ হাজাৰ কংগ্ৰেছ কৰ্মী সমৰ্থকে শোণিতপুৰত বি পি এফ দলৰ প্ৰাৰ্থী ৰাজু দেউৰীৰ মনোনয়ন দলীয় কৰ্মী সমৰ্থকক লগত লৈ জিলা আয়ুক্ত কাৰ্যালয়ত প্ৰাৰ্থীজনে দাখিল কৰিলে মনোনয়ন পত্ৰ শোণিতপুৰত বি পি এফ দলে জয়লাভ কৰিব বুলি আশাবাদী ৰাজু দেউৰী তেজপুৰত মনোনয়ন দাখিল কৰিলে ভোটাৰ্ছ পাৰ্টী ইণ্টাৰনেশ্যনেলৰ প্ৰাৰ্থী কামেশ্বৰ স্বৰ্গীয়াৰীয়ে নিৰ্বাচনত জয়ী হলে ভোটাৰক ধনৰ প্ৰলোভন দিলে প্ৰাৰ্থীজনে জয়াক লৈ গভীৰ আত্মবিশ্বাসী প্ৰাৰ্থী কামেশ্বৰ স্বৰ্গীয়াৰী প্ৰথম পৰ্যায়ৰ মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিনা মনোনয়ন দাখিল কৰিলে কেইবাগৰাকীও হেভি ৱেইট প্ৰাৰ্থীয়ে 19 এপ্ৰিলত ৰাজ্যত অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ নিৰ্বাচন প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে ৰাজ্যত মঙলবাৰলৈ 11 গৰাকী প্ৰাৰ্থীয়ে দাখিল কৰিলে মনোনয়ন পত্ৰ ডিব্ৰুগড়ত বিজেপিৰ সৰ্বানন্দ সোণোৱাল অজাপৰ লুৰিণজ্যোতি গগৈ যোৰহাটত বিজেপিৰ তপন গগৈ কংগ্ৰেছৰ গৌৰৱ গগৈৰ মনোনয়ন পত্ৰ দাখিল লখিমপুৰত মনোনয়ন প্ৰদান বৰুৱাৰ মনোনয়নৰ পূৰ্বে কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীৰ বিশাল ৰেলী ৰেলীত অংশগ্ৰহণ হাজাৰ হাজাৰ বিজেপি কৰ্মী আৰু সমৰ্থকৰ মহাৰাষ্ট্ৰৰ নাগপুৰ লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে নীতিন গাডকাৰীয়ে নাগপুৰ লোকসভা সমষ্টিৰ পৰা মনোনয়ন কেন্দ্ৰীয় মন্ত্ৰী তথা বিজেপি প্ৰাৰ্থী নীতিন গাডকাৰীৰ মনোনয়নৰ পূৰ্বে মন্দিৰত প্ৰাৰ্থনা নীতিন গাডকাৰীৰ নীতিন গাডকাৰীৰ সংগত বিজেপিৰ কেইবাজনো শীৰ্ষ নেতা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব পাৰিব নৱকুমাৰ শৰণীয়াই গুৱাহাটী উচ্চ ন্যায়ালয়ে শৰণীয়াৰ পক্ষত দিলে ৰায় জাতিগত প্ৰমাণ পত্ৰক লৈ প্ৰশ্ন উত্থাপন হৈছিল কোকৰাঝাৰৰ পৰা নৱকুমাৰ শৰণীয়াই খেলিব পাৰিব নিৰ্বাচন উচ্চ ন্যায়ালয়ৰ ৰায়ক আদৰণি সাংসদ নৱকুমাৰ শৰণীয়াৰ নলবাৰীত কোকৰাঝাৰ লোকসভা সমষ্টিৰ সাংসদ নৱশৰণীয়াই সম্বোধন কৰিলে সংবাদ মাধ্যম নিৰ্বাচনৰ বাবে সাজু শৰণীয়া সুৰেশ বৰাক প্ৰত্যুত্তৰ প্ৰদ্যুৎ বৰদলৈ বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰা তিনিবাৰকৈ পৰাজিত প্ৰাৰ্থী বুলি কটাক্ষ কৰিছে কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈয়ে সুৰেশ বৰাই আকাশত চাং পাতিছে বুলিও কটাক্ষ নগাঁৱৰ সাংসদজনৰ ভূপেন বৰাক বৰ্ষশ্ৰেষ্ঠ কমেডিয়ান বুলি কটাক্ষ বিজেপি বিধায়ক দিগন্ত কলিতাৰ গৌৰৱ গগৈয়ে গুগল মেপ চাই নিৰ্বাচনী প্ৰচাৰ চলোৱা বুলি কটাক্ষ দিগন্তৰ লোকসভা নিৰ্বাচনত কংগ্ৰেছৰ ফলাফল শূন্য হ'ব বুলিও ভৱিষ্যৎবাণী মুখ্যমন্ত্ৰীৰ সমালোচনা প্ৰদেশ কংগ্ৰেছৰ নেতা জাকিৰ হুছেইন ছিগদাৰৰ কংগ্ৰেছ প্ৰাৰ্থীৰ জনপ্ৰিয়তাত মুখ্যমন্ত্ৰী শংকিত হোৱা বুলি দাবী বিজেপিয়ে হিন্দু মুছলমানৰ ৰাজনীতি কৰাৰ অভিযোগ ইউ পি পি এলৰ বিৰুদ্ধে বিস্ফোৰণ কোকৰাঝাৰৰ বি পি এফ প্ৰাৰ্থী খাম্ফা বৰগৈয়াৰীৰ ইউ পি পি এল দলে বিভিন্ন আঁচনিৰ নামত ধন সংগ্ৰহ কৰাৰ অভিযোগ ভি চি ডি চিৰ অধ্যক্ষ সচিবে চৰকাৰী আঁচনিৰ নামত ধন সংগ্ৰহৰ অভিযোগ উঠিছে বিলাসীপুৰত ৰকিবুল হুছেইনৰ নিৰ্বাচনী প্ৰচাৰ ধুবুৰী লোকসভা সমষ্টিৰ সোণামুখী বজাৰত অনুষ্ঠিত নিৰ্বাচনী সভাত অংশগ্ৰহণ ৰকিবুল হুছেইনৰ মুখ্যমন্ত্ৰীকো সমালোচনা কৰিলে ধুবুৰীৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে ডিব্ৰুগড় বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ হৈ নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰী বিমল বৰাৰ টিংখাং সমষ্টিত মন্ত্ৰী বিমল বৰাৰ নেতৃত্বত বিশাল বাইক ৰেলী লেঙেৰী ঘুটুং চিঙাৰ পৰা ৰাজগড় চাহবাগিচালৈ বাইক ৰেলী লুৰিণজ্যোতি গগৈ কটাক্ষ দুলু আহমেদৰ লুৰিণজ্যোতিতকৈ 1% হলেই বেছি ভোট লাভ কৰাৰ দাবী বৰপেটা সমষ্টিৰ প্ৰাৰ্থীগৰাকীৰ নলবাৰীত নিৰ্বাচনী প্ৰচাৰ চলাই এই মন্তব্য দুলু আহমেদৰ সাধাৰণ ভোটাৰক আকৰ্ষণ কৰিবলৈ বিজেপিৰ নতুন ৰাজনীতি দৰং ওদালগুৰি লোকসভাৰ 2622টা বুথত একেলগে উৰিল বিজেপিৰ পতাকা দৰং ওদালগুৰি লোকসভা সমষ্টিৰ 1,05,000টা বুথত একেলগে উৰিল বিজেপিৰ পতাকা কমলপুৰৰ ৰঙীয়া বিধানসভা সমষ্টিৰ বিজেপিৰ সমৰ্থক কৰ্মীৰ ঘৰে ঘৰে বিজেপি পতাকা উত্তোলন ৰঙীয়া বিধানসভা সমষ্টিত নতুনকৈ অন্তৰ্ভুক্ত হোৱা কেইবাটাও পঞ্চায়তত
বিজেপিৰ পতাকা উত্তোলন ৰঙিয়া সমষ্টিৰ নতুনকৈ অন্তৰ্ভুক্ত বৰডেকপাৰ গাঁও পঞ্চায়ততো উৰিল বিজেপিৰ পতাকা নবকাৰ সাংমাজি গাঁৱত বিজেপিৰ প্ৰচাৰ অভিযান কাজিৰঙা লোকসভা সমষ্টিৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদাচাৰ হৈ প্ৰচাৰ চলালে অসম ৰাজ্যিক সংখ্যালঘু উন্নয়ন বৰ্ডৰ অধ্যক্ষ হবিব মহম্মদ চৌধুৰীয়ে সংখ্যালঘু লোকৰ একগোট কৰাৰ পৰিকল্পনা চৌধুৰীৰ ভূপেন বৰাৰ বিৰুদ্ধে পুনৰ আক্ৰমণাত্মক মুখ্যমন্ত্ৰী ভূপেন বৰাই বিজেপি যোগদান কৰিব বুলি পুনৰ দাবী মুখ্যমন্ত্ৰীৰ বিজেপিলৈ আহিলে ভূপেন বৰাই আৰু ভাল কবিতা লিখিব পাৰিব বুলিও কটাক্ষ মুখ্যমন্ত্ৰীৰ পুনৰ কটাক্ষ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ এই বৰ্ষতে অসমৰ মুখ্যমন্ত্ৰী সলনি হ'ব বুলি দাবী ভূপেন বৰাৰ মুখ্যমন্ত্ৰীৰ ঠিকনা সলনি হ'ব কিন্তু তেওঁৰ ঠিকনা সলনি নহয় বুলি সদম্ভ ঘোষণা ভূপেন বৰাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল বাতৰিয়া আমিও চিন্তা কৰি আছো এবাৰ আমি কাক ভোট দিয়া হ'ব সেইটো বিবেকবোধ হ'ব আৰু এই বিবেকবোধত যথেষ্ট আজিৰ যুগত সকলো শিক্ষিত মানুহ সকলো জনা বুজা মানুহ আমি ভাবোঁ বিগত পাঁচ বছৰত আমাৰ যি সাংসদ আছিল যিজন আমাৰ যোৰহাট লোকসভাৰ সাংসদ আছিল তেখেতে আমাৰ এই দিচাংমুখ অঞ্চলত মানে কোনো ধৰণৰ আংসদ পুঁজি ইয়াত দিয়া আমি দেখা নগ'ল এইবিলাকেই আছিলে শিৱসাগৰৰ ঐতিহাসিক দিচাংমুখৰ মাজৰবাৰী লিগিৰিবাৰী অফলাবাসীৰ ৰাইজৰ মনৰ কথা এই দিচাংমুখ অঞ্চলৰ ৰাইজ সাজু হৈছে অহা 19 এপ্ৰিলৰ বাবে News18 অসম নর্থ ইষ্টৰ বিশেষ অনুষ্ঠান চাইকেল নহয় টিলিঙালৈ আপোনালোকক স্বাগতম নির্বাচন সমাগত এই নির্বাচনত আসলে কি ফলাফল লাভ করে বা রাইজে কাক ভোট দিয়ে সেই বিষয়ে আমি জানিবলৈ চেষ্টা করম মৰিগাঁও জেলার বিভিন্ন অঞ্চলের রাইজর মতামত হয় আমি ৰাইজৰ ওচৰলৈ যাব বিচাৰিছোঁ আৰু তেখেতসকলৰ মতামত জানিব বিচাৰিছোঁ আচলতে এই যে অনুষ্ঠান এই অনুষ্ঠানৰ দ্বাৰা তেখেতসকলৰ মনৰ ভাৱ আমি জানিবলৈ চেষ্টা কৰিম ছাৰ আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰথমে আপোনাক স্বাগতম জনাইছোঁ আমাৰ এটা বিশেষ অনুষ্ঠান চাইকেল নহয় তিনিঙা ইয়াৰ দ্বাৰা আচলতে ৰাজনৈতিক যি প্ৰেক্ষাপট বা চৰকাৰখনৰ পৰা কি পালে কি নাপালে তাৰ এটা আমি আভাস জানিবলৈ চেষ্টা কৰিম কি ক'ব মানে ৰাজনৈতিক প্ৰেক্ষাপটৰ কথাটো আমি বৰ বেছি আলোচনা বিলোচনালৈ নানো কাৰণ আমাক লাগে জনসাধাৰণৰ সুখৰ কাৰণে সুবিধাৰ কাৰণে গণতন্ত্ৰ দেশত এখন চৰকাৰ শক্তিশালী চৰকাৰ প্ৰয়োজন হয় বিগত দিনচোৱাত বৰ্তমানৰ চৰকাৰখনে যথেষ্টখিনি অৰিহণা যোগাইছে যেন অনুভৱ হয় আমাৰ বহুতো কাম হাতত লৈছে জনমুখী আঁচনি বহুতো তেখেতলোকে ঘোষণা কৰিছে আৰু জনচেতনাটো জনসাধাৰণক আটাইতকৈ ডাঙৰ কথাটো হৈছে কি জনগণ সকলো দিশতে সচেতন হোৱাটো অকল চৰকাৰে আঁচনি দিলেই যে মানে মানুহখিনি ভাল হ'ব সেনেকুৱা নহয় ৰাইজো সচেতন হ'ব লাগে সজাগ হ'ব লাগে নিশ্চয়কৈ আমি আৰু লোক আছে আমি কথা দুহেজাৰ ছাব্বিছৰ নিৰ্বাচনত এ পি চি চিৰ ৰাজ্যিক সভাপতি ভূপেন বৰা জয়ী হ'ব আৰু মন্ত্ৰিত্ব লাভ কৰাৰ সম্ভাৱনা আছে বুধবাৰে যোৰহাটৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে বিজেপিৰ বিৰুদ্ধে এক প্ৰকাৰ যুদ্ধ ঘোষণা ভূপেন বৰাৰ বিজেপিৰ লগত অকলে যুঁজাৰ পণ প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ ৰাইজে তেওঁক এতিয়াও বনবাসত থকা বুলিও মন্তব্য কৰিছে ভূপেন বৰাই ৰাইজৰ কণ্ঠ হিচাপে থিয় দিয়াৰ ঘোষণা ভূপেন বৰাৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত অমিত শ্বাহৰ বৃহৎ হিন্দু বা মুছলমান পি অ' কেৰ সকলো বাসিন্দাক ভাৰতীয় বুলি ঘোষণা কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে চৰকাৰে বিবেচনা কৰিছে সশস্ত্ৰ বাহিনীৰ বিশেষ ক্ষমতা আইন প্ৰত্যাহাৰৰ
লোকসভা নির্বাচনক লৈ উত্তরাখণ্ডৰ বাবে ষ্টাৰ কেম্পেইনৰ তালিকা প্ৰকাশ কৰিছে বিজেপিয়ে। ৰাজ্যখনৰ নিৰ্বাচনী প্ৰচাৰ চলাব 40 গৰাকী ষ্টাৰ কেম্পেইনৰে। প্ৰধানমন্ত্ৰী মোদী, অমিত শ্বাহ, জে পি নাড্ডা, ৰাজনাথ সিং, যোগী আদিত্যনাথে প্ৰচাৰ চলাব উত্তৰাখণ্ডত। দ্বিতীয় পৰ্যায়ৰ বাবে দেশৰ নিৰ্বাচন আয়োগে জাৰি কৰিলে অধিসূচনা। বৃহস্পতিবাৰৰ পৰা দ্বিতীয় পৰ্যায়ৰ মনোনয়ন পৰ্ব দেশত 26 এপ্ৰিলত অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ মনোনয়ন। তৃণমূল কংগ্ৰেছৰ নেত্ৰী মহুৱা মৈত্ৰক পুনৰ সমন। ইডিৰ 28 মাৰ্চত মহুৱা মৈত্ৰক দিল্লীৰ কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশ। প্ৰাক্তন সাংসদগৰাকীক তৃতীয়বাৰৰ বাবে সমন দিলে ইডিয়ে। ধন সৰবৰাহৰ গোচৰক লৈ পঞ্জাৱত ইডিৰ অভিযান। ৰাজ্যখনত 26টা স্থানত মাৰাথান অভিযান। কেন্দ্ৰীয় তদন্তকাৰী সংস্থাটোৰ ফিৰোজপুৰৰ উপ আয়ুক্ত ৰাজেশ ধীমানৰ ঘৰতো অভিযান। পঞ্জাৱৰ ভিজিলেন্স ব্যুৰোৰে ৰুজু কৰিছিল গোচৰ। নিৰ্বাচন মুখৰ দেশত তৎপৰ ইডি। চুৰাটৰ ইডিয়ে বাজেয়াপ্ত কৰিছে 4.21 কোটি টকাৰ সম্পত্তি। ধন সৰবৰাহৰ গোচৰত 31টা সম্পত্তি বাজেয়াপ্ত কৰে কেন্দ্ৰীয় তদন্তকাৰী সংস্থাটোৱে। বিলাসীপুৰা চঞ্চলকৰ হত্যাকাণ্ডৰ ঘটনা। স্বামী অতি নৃশংসভাৱে হত্যা কৰিলে নিজ পত্নীক। হাকামা 9 নং ৱাৰ্ডত হত্যাকাণ্ড। আৰক্ষী থানাত আত্মসমৰ্পণ অভিযুক্ত হত্যাকাৰী সুৰজিৎ ৰায়ৰ। বিমা হাছাত সোপাত হোৱা সন্দেহত অসহায় মহিলাক দলবদ্ধ আক্ৰমণ। এডল উন্মত্তৰ মুমূৰ্ষ অৱস্থাত চিকিৎসালয়ত ভৰ্তি। নেপালৰ পৰা অহা মহিলাগৰাকীক আক্ৰমণত আহত কেইবাজনো আৰক্ষী কনিষ্টেবল। 4 মহিলাসহ 7 অভিযুক্ত গ্ৰেপ্তাৰ আৰক্ষীৰ। বকুৰ হাঁহিমত হাতী মানুহৰ সংঘাত। কেমেৰাত বন্দী হ'ল এগৰাকী মহিলাক হাতী আক্ৰমণ কৰিবলৈ খেদি যোৱাৰ ভয়ংকৰ দৃশ্য। কথমপি ৰক্ষা পৰিছে মহিলাগৰাকীক বচাবলৈ যোৱা এজন যুৱক। মৰাণ খেলমাটিৰ পৰা সন্ধানহীন হোৱা 4 কিশোৰীক মৰিয়নীত উদ্ধাৰ। মৰিয়নী ৰেল আৰক্ষীৰ সহযোগত মৰাণ আৰক্ষীয়ে উদ্ধাৰ কৰিছে 4 কিশোৰীক। ফাকুৱাৰ দিনটোতে অতি ৰহস্যজনকভাৱে খেলি থকা অৱস্থাত সন্ধানহীন হৈছিল খটখটি খেলমাটি গাঁৱৰ 4 কিশোৰী। কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ মুঠ সম্পত্তিৰ মূল্য 2,63,00,000 টকা। সৰ্বানন্দ সোণোৱালৰ মুঠ সম্পত্তিৰ মূল্য হৈছে 3,11,20,000। লক্ষীমপুৰৰ প্ৰাৰ্থী প্ৰদান বৰুৱাৰ সম্পত্তিৰ মূল্য 1,61,00,000। শিৱসাগৰ টুংগত বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ। ডিমৌ বিধানসভা সমষ্টিৰ চাহ বাগিচা অঞ্চলসমূহতো বিজেপিয়ে চলাইছে নিৰ্বাচনী প্ৰচাৰ। অসম চাহ নিগমৰ উপাধ্যক্ষ শিৱ ভদ্ৰৰ নেতৃত্বত ৰাজমাইৰ চাহ শ্ৰমিকসকলৰ ঘৰে ঘৰে গৈ তপন কুমাৰ গগৈ হৈ প্ৰচাৰ বিজেপিৰ কৰ্মীসকলৰ। মুখ্যমন্ত্ৰীক উভতি ধৰিলে শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৱে। তেওঁ মুখ্যমন্ত্ৰীৰ কিনা বেচা সম্পত্তি নহয় বুলি কটাক্ষ। কংগ্ৰেছৰ পৰা 20 বছৰে প্ৰাৰ্থিত্ব নোপোৱাৰ পিছত দল এৰি যোৱা নাছিলো বুলিও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰেমলাল গঞ্জুৱে। বাক্সাত কংগ্ৰেছ দলৰ প্ৰাৰ্থী গৰ্জন মুছাহাৰীৰ নিৰ্বাচনী প্ৰচাৰ। চীন দেশৰ দৰে কোকৰাঝাৰ সমষ্টিত উন্নয়নৰ প্ৰতিশ্ৰুতিৰে সমষ্টিৰে উলিয়াই গলিয়াই নিৰ্বাচনী প্ৰচাৰত ব্যস্ত গৰ্জন মুছাহাৰী। বিপিএফ আৰু কংগ্ৰেছৰ সমালোচনা গৰ্জন মুছাহাৰীৰ। পশ্চিমবংগৰ ৰাজনীতিত বিজেপিৰ আন এক ব্ৰহ্মাস্ত্ৰ। বহিৰহাট লোকসভা সমষ্টিত সন্দেহখালীৰ ভুক্তভোগী পহিলাক প্ৰাৰ্থিত ৰেখা পাত্ৰ নামৰ প্ৰাৰ্থীগৰাকীৰ সৈতে টেলিফোনিক বাৰ্তালাপ প্ৰধানমন্ত্ৰী মোদীৰ। মহানগৰীৰ বৰবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা। তীব্ৰবেগী ট্ৰাকৰ খুন্দাত ইটাতে মৃত্যু হ'ল বাইক আৰোহীৰ। দুৰ্ঘটনা সংঘটিত কৰিয়েই পলায়ন ট্ৰাক চালকৰ। বৰবাৰী মেগজিনত সংঘটিত হৈছে পথ দুৰ্ঘটনাটি। নিহত বাইক আৰোহীজন টংলাৰ জিতু কলিতা। ফাকুৰিয়া কেন্দ্ৰ কৰি বাক্সাৰ 2 নং গুৰেশ্বৰত প্ৰচণ্ড মাৰপিট। যুৱকৰ দলৰ বিৰুদ্ধে গাঁওবুঢ়াক মাৰপিট কৰাৰ অভিযোগ। গুৰুতৰভাৱে আহত লোকজনক চিকিৎসালয়ত ভৰ্তি। বিহাৰৰ দানাপুৰত চৰন্ত ৰেলত জুই। লোকমান্য তিলক এক্সপ্ৰেছত এটা ডবাত অগ্নিকাণ্ডৰ সূত্ৰপাত হ'ল। শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সূত্ৰপাত। সৌভাগ্যক্ৰমে অগ্নিকাণ্ডত হতাহত নহ'ল কোনো যাত্ৰী। অগ্নি নিৰ্বাপক বাহিনী আৰু ৰেল আৰক্ষীৰ তৎপৰতাত জুই নিৰ্বাপন কৰা হ'ল। ৰঙিয়াত অঘটন। আছামী কঢ়িয়াই অনা আৰক্ষীৰ বাহন দুৰ্ঘটনাগ্ৰস্ত। সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে আছামীসহ আৰক্ষী জোৱান। আৰক্ষীৰ বাহনখনৰ চালকে সুৰাপান কৰি দুৰ্ঘটনা সংঘটিত কৰাৰ অভিযোগ ৰাইজৰ। গোৱালপাৰাত ড্ৰাগছ বিৰোধী অভিযান। অভিযানত জব্দ প্ৰায় 5 লাখ টকা মূল্যৰ হেৰইন। 5 লাখ টকাৰ হেৰইনসহ আৰক্ষীৰ জালত পৰিছে হজৰত আলী নামৰ সৰবৰাহকাৰীটো। এখন বাইকত হেৰইন কিনি আনি থকা অৱস্থাত আৰক্ষীয়ে আটক কৰিছে সৰবৰাহকাৰীটো। জেহাদীক মূল সুঁতিলৈ আনিবলৈ কেতিয়াবা যোগী হ'ব লাগিব, কেতিয়াবা মোদী হ'ব লাগিব, কেতিয়াবা হিমন্ত হ'ব লাগিব। বৰপেটা ৰোডত প্ৰাক্তন এই মন্তব্য কৰিছে বিজেপিৰ বিধায়ক শিলাদিত্য দেৱে। আই এছ আই এছক সমৰ্থন কৰা গুৱাহাটী আই আই টিৰ ছাত্ৰতকৈ উদ্বিগ্ন শিলাদিত্য। মুম্বাইত প্ৰতিবাদমুখৰ এন চি পিৰ কৰ্মী। দলীয় কাৰ্যকলায়ৰ বাহিৰত এন চি পিৰ কৰ্মীসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ। এন চি পিৰ দুৰ্গ হিচাপে পৰিচিত মুম্বাই উত্তৰ পূৰ্বাঞ্চল লোকসভা সমষ্টিৰ পৰা শিৱসেনা UBTয়ে প্ৰাৰ্থী ঘোষণা কৰাৰ পিছতে কিউ। ভাৰতীয় নৌসেনা আৰু ভাৰতীয় বায়ুসেনাৰ সৈতে ট্ৰাই ছাৰ্ভিচেছ ইণ্ডিয়া আমেৰিকাৰ যৌথ অনুশীলন। এক্স টাইগাৰ ট্ৰাইম্ফ 2024 দ্বিতীয় পৰ্যায়ৰ অনুশীলনত অংশ লৈছে এটা বেটেলিয়ন গ্ৰুপৰে গঠিত ভাৰতীয় সেনাবাহিনীৰ এটা দলে। দক্ষিণৰ ছুপাৰষ্টাৰ ৰাম চৰণৰ 39 সংখ্যক উপজাতি। উপজাতিটোত পত্নী উপাসনা আৰু জীয়ৰীৰ সৈতে অন্ধ্ৰপ্ৰদেশৰ তিৰুপতি মন্দিৰত
পূজা অর্চনা আগবঢ়ালে সুপারস্টারজনে। ভৰতনৰহৰ কংগ্ৰেছ ত্যাগক লৈ ৰাজনীতিৰ অব্যাহত আছে চৰ্চা। দিল্লীৰ পৰা অসমলৈ সদ্য পদত্যাগী কংগ্ৰেছ নেতা ভৰতনৰহ পত্নী ৰাণী নৰহে লক্ষীমপুৰত প্ৰাৰ্থিত নোপোৱাৰ কিভ দুদিন পূৰ্বে দল ত্যাগ কৰিছিল ভৰতনৰহে। গহপুৰত বিহুৰ কৰ্মশালা। গহপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত জুনবাই বিহু দলৰ তত্বাৱধানত বিহু কৰ্মশালা। ৰঙালী বিহু উৰুকা দিনটোলৈকে চলিব কৰ্মশালা। শতাধিক নাচনী ঢুলীয়াই অংশ লৈছে বিহু কৰ্মশালা। ধুবুৰী জিলাৰ চাপৰৰ ৰঙামাটিত নৃশংস হত্যাকাণ্ড। দাৰে ঘপীয়া পত্নীক নৃশংসভাৱে হত্যা কৰিলে এজনে। পলাতক অভিযুক্ত হত্যাকাৰী ছাইদুল ৰহমান। পাৰিবাৰিক কন্দলৰ বাবে এই ভয়ংকৰ হত্যাকাণ্ড। তামোলপুৰ জিলাৰ অন্তৰ্গত গুৰেশ্বৰৰ গুৰমূৰত তিনিদিনীয়াকৈ বনাই থকা কাৰ্যসূচীৰ শান্তি সংখ্যক শ্ৰী শ্ৰী ৰাধাকৃষ্ণৰ দৌল যাত্ৰা উৎসৱ। 24, 25 আৰু 26 মাৰ্চত তিনিদিনীয়াকৈ বনাই থকা কাৰ্যসূচীৰে দৌল যাত্ৰা উৎসৱ। দক্ষিণ কামৰূপৰ নগৰবেৰাত পাৰ ঘাটত অভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ কাণ্ডত অতিষ্ঠ জনতা। বাঁহৰ সাকু পাৰাপাৰ হওঁতে ৰাইজে আদায় দিব লাগে ধন। 30 মিটাৰ বাঁহৰ সাকু পাৰ হওঁতে আদায় দিব লাগে 40-50 টকা। হোটেলত ধন লৈ গ্ৰেপ্তাৰ চৰকাৰী কৰ্মচাৰী। দৰঙৰ দলগাঁৱত চিএম ভিজিলেন্সৰ অভিযান। দলগাঁও ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয়ৰ কৰ্মচাৰী তপন নাথক গ্ৰেপ্তাৰ। ভূমি সংক্ৰান্তীয় কামত এজনৰ পৰা লৈছিল ঘোচ। উত্তৰ গুৱাহাটী আৰক্ষীৰ বৃহৎ সাফল্য। ৰঙিয়াৰ পৰা খেদি খেদি 2 ডকাইতক গ্ৰেপ্তাৰ। গৌৰীপুৰ আৰক্ষীৰ এজন ব্যৱসায়ীৰ পৰা ধন কাঢ়ি পলায়ন কৰিছিল ডকাইতৰ দলটোৱে। উত্তৰ গুৱাহাটীৰ ভেটামুখত বাহন আগচি আৰক্ষীয়ে 2 ডকাইতক গ্ৰেপ্তাৰ কৰিছে। শোণিতপুৰ লোকসভাৰ সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ মনোনয়ন। মনোনয়নৰ পূৰ্বে তেজপুৰৰ জয়মতী পথাৰত বিশাল নিৰ্বাচনী সভা। দত্তৰ মনোনয়ন পৰ্বত অংশ ল'লে মন্ত্ৰী অশোক সিংহালকে ধৰি কেইবাগৰাকীও বিজেপি নেতা। ইউ পি পি এল কৰ্মীৰ টকাৰ বিচনাক লৈ নতুন তথ্য। বেঞ্জামিন বসুমতাৰীৰ ভাইৰেল হোৱা ফটোখন 5 বছৰ আগৰ ফটো। লগৰীয়াৰ সৈতে খানা খাই থাকোঁতে তুলিছিল ফটোখন। ইউ পি পি এল কৰ্মী বেঞ্জামিন বসুমতাৰীৰ বিতৰ্কিত ফটোক লৈ প্ৰতিক্ৰিয়া অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ। ভাইৰেল হৈছিল বেঞ্জামিন বসুমতাৰীয়ে টকাৰ বিচনাত শুই থকাৰ এখন ফটো। নৱগাঁৱৰ বিভিন্ন স্থানত ধুমুহাৰ তাণ্ডৱ। ধুমুহাই ভাঙি টচটচ কৰিছে কেইবাটাও ঘৰ। পবিত্ৰ ৰমজান মাহতে ঘৰৰ টিনপাত বতাহে উৰুৱাই লৈ যোৱাত হাহাকাৰ লাগিছে কেইবাটাও পৰিয়ালত। 1962 চনত জাকাৰ্টা এছিয়ান গেমছৰ পুৰুষ ফুটবলত স্বৰ্ণ পদক পাইছিল ভাৰতীয় ফুটবল দলে। ভাৰতীয় ফুটবলৰ সেই গৌৰৱময় ক্ষণক সাক্ষী কৰি বিশিষ্ট প্ৰযোজক বনি কাপুৰ আৰু পৰিচালক অমিত শৰ্মাই নিৰ্মাণ কৰিছে মেদান নামৰ হিন্দী ছবিখন। দৌল উৎসৱক লৈ জনসমুদ্ৰত পৰিণত হৈছে উত্তৰ গুৱাহাটীৰ দৌল গোবিন্দ মন্দিৰ। ভিন্ন প্ৰান্তৰ ভক্তৰ সমাগম ঘটিছে দৌল গোবিন্দ মন্দিৰলৈ। বৃহস্পতিবাৰে দিহিং সত্ৰৰ ঘুনুচা যাত্ৰাৰে সামৰণি পৰিব দৌল উৎসৱ। ভাৰতৰ সৈতে সম্পৰ্ক সুদৃঢ় কৰিবলৈ মালয়েছিয়াৰ প্ৰধানমন্ত্ৰীক আহ্বান। বৈদেশিক মন্ত্ৰী এছ জয়শংকৰৰ ভাৰত মালয়েছিয়াৰ সম্পৰ্কৰ বাবে মালয়েছিয়াৰ প্ৰধানমন্ত্ৰীয়ে লোৱা দৃষ্টিভংগীৰ শলাগ ল'লে ভাৰতৰ বিদেশ মন্ত্ৰীয়ে। গুৱাহাটীত হোলীত সুৰা বিক্ৰীৰ অভিলেখ। দুদিনত গুৱাহাটীত 11.8 কোটি টকাৰ সুৰা বিক্ৰী হ'ল। 25 মাৰ্চত 6.5 কোটি টকাৰ সুৰা বিক্ৰীৰ বিপৰীতে 26 মাৰ্চত বিক্ৰী হ'ল 4.7 কোটি টকাৰ সুৰা। ৰাজ্যজুৰি হোলীৰ দুটাকৈ দিনত বিলাতী সুৰা বিক্ৰী হ'ল প্ৰায় 18.5 কোটি টকা। ধেমাজিত এখন ইন'ভা বাহনত উদ্ধাৰ কৰা হৈছে বান্দিলে বান্দিলে টকা। বাহনখনৰ পৰা উদ্ধাৰ 12,46,700 টকা। ধেমাজি চাৰিআলিত আৰক্ষীয়ে অভিযান চলাই ধনৰাশি জব্দ কৰিছে। ধুবুৰী চৰকাৰী কাৰ্যালয়ত দিন দুপৰতে চুৰিকাণ্ড। চুৰি কৰিবলৈ আহি জালত পৰিল 4টা চোৰ। শিক্ষা বিষয়া কাৰ্যালয় চৌহদৰ ভিতৰত থকা হৰ্ডিঙৰ লোহাৰ ফ্ৰেম কাটি থকা অৱস্থাতে আটক হ'ল চোৰকেইটা। তুংগত গুৱাহাটী লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ নিৰ্বাচনী প্ৰচাৰ। গোৱালপাৰাৰ ৰায়কোনা গাঁৱত মীৰা বৰঠাকুৰৰ প্ৰচাৰ অভিযান। বিজেপি সমালোচনাৰে থকা সৰকা কৰিলে মীৰাই। বিহুলৈ সাজু বৰপেটা ৰোডৰ বৰদৈচিলা বিহু দল। অসমৰ প্ৰান্তে প্ৰান্তে বিহুৰ অনুষ্ঠান পৰিৱেশন কৰিব দলটোৱে। সাজু হৈছে নাচনী ঢুলীয়া আৰু পেপুৱা। মনোনয়ন দিবলৈ আহি বিমুখ হৈ উভতিল ৰঙাপাৰাৰ মহেন্দ্ৰ ওৰাং। মনোনয়ন পত্ৰৰ লগতে জমা কৰিবলৈ হাতত ধনৰ অভাৱ প্ৰাৰ্থীৰ। জিলা নিৰ্বাচনী বিষয়া তথা ৰিটাৰ্ণিং বিষয়াক অনুনয় বিনয় কৰিও কাম নিশিজিল এজন প্ৰাৰ্থীৰ। তিতাবৰ মৰঢলীতে পৰম্পৰাগত ঠেঙাল কছাৰী জনগোষ্ঠীয় জাতীয় উৎসৱ তৰা চিৰা বিহু চ'ত মাহৰ দ্বিতীয়টো বুধবাৰে পৰম্পৰাগতভাৱে উদযাপন কৰা হয় এই উৎসৱ। কেন্দ্ৰীয়ভাৱে তিতাবৰ মৰঢলীত উদযাপন হ'ল তৰা চিৰা বিহু। দৰং ওদালগুৰি সমষ্টিত বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ জয় নিশ্চিত। এই ভৱিষ্যৎবাণী বিজেপি বিধায়ক দিগন্ত কলিতাৰ। বিধায়কজনৰ মতে সমষ্টিটো কংগ্ৰেছৰ স্থান হ'ব। গৰিমাৰী মহিমাৰীত সংঘটিত 2 ভাতৃৰ হত্যাকাণ্ডত 2 অভিযুক্ত গ্ৰেপ্তাৰ।
ধৃত হানিফ আলী আৰু ইনজামুল হক বকুৰ কুণ্টলীৰ পাৰ ঘাটৰ পৰা আৰক্ষীয়ে দুয়োকে গ্ৰেপ্তাৰ কৰে। গোৱালপাৰাত বনৰীয়া হাতীৰ আক্ৰমণত এগৰাকী মহিলা নিহত। নিহত মহিলাগৰাকীৰ নাম হৈছে কল্যাণী ৰাভা। মামাকাটা হুৰকাকুচি গাঁৱৰ দিন দুপৰতে এই শোকাবহ ঘটনা। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল।